নমস্কার। সন্ত্রাসে জীৱনক দিলে নতুন অভিজ্ঞতা, মৃত্যুর সাথে খেলা জীৱন এটি পুনৰ ঘূৰাই পাই তাক ধৰি ৰাখিলে চিত্ৰপটত। উগ্ৰপন্থীৰ গুলিয়ে দেহটো ক্ষত বিক্ষত কৰিলেও মনলৈ আহিল নতুন উদ্যম। হয়, এয়া এজন চিত্ৰশিল্পীৰ জীৱনৰ সঁচা জীৱন গাথা। এইগৰাকী শিল্পী আজিৰ বসুন্ধৰাৰ অতিথি মনেশ্বৰ ব্ৰহ্ম। শান্তি নিকেতনৰ বিশ্বভাৰতী বিশ্ববিদ্যালয়ৰ কলাভৱনত ছপা শিল্প অথবা গ্ৰাফিক আৰ্ট বিষয়ত স্নাতক উপাধি লাভ কৰাৰ পিছত এই একেটা বিষয়ত একেখন বিশ্ববিদ্যালয়তে উচ্চ শিক্ষা গ্ৰহণ কৰে শিল্পী মনেশ্বৰ ব্ৰহ্মই। অসমৰ বৃহৎ জাতীয় অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ ললিত কলা বিভাগৰ সমন্বয়ক ৰূপে কাৰ্যনিৰ্বাহ কৰা এইগৰাকী শিল্পী গুৱাহাটী IIT-ৰ প্ৰফেচাৰ উৎপল বৰুৱাৰ তত্ত্বাৱধানত PhD-ৰ বাবে গৱেষণা কৰি আছে। ললিত কলা একাডেমী নতুন দিল্লীৰ ৰাষ্ট্ৰীয় পুৰস্কাৰ লাভ কৰি অসমলৈ সুনাম কঢ়িয়াই আনিছে শিল্পী মনেশ্বৰ ব্ৰহ্মই। ভুৱনেশ্বৰ, চণ্ডীগড়, দিল্লী, ভূপাল, অমৃতসৰ, কলকাতা, নাগপুৰ আদিত অনুষ্ঠিত ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় প্ৰদৰ্শনীত এইগৰাকী শিল্পীয়ে নিজ শিল্পকৰ্মৰে অংশগ্ৰহণ কৰে। ফিনলেণ্ড, জাপান আদিত এইগৰাকী শিল্পীৰ শিল্পকৰ্ম প্ৰশংসিত হয়। ৰাষ্ট্ৰীয় পৰ্যায়ৰ ভালেমান ছপা শিল্পৰ কৰ্মশালাত মনেশ্বৰ ব্ৰহ্মই অংশগ্ৰহণ কৰে। COVID-19 অভিজ্ঞতাৰে কিছু মনৰ কথা কয় মনেশ্বৰ ব্ৰহ্মই। COVID-19 পেণ্ডেমিক আজি পৃথিৱীত যেনেকুৱা আতংকময় পৰিৱেশ সৃষ্টি হৈছে, লক্ষ লক্ষ মানুহ আজি প্ৰাণ হেৰিব লগা হৈছে, হাজাৰ হাজাৰ ডক্টৰ নাৰ্ছ মানৱ জীৱনক ৰক্ষা কৰাৰ কাৰণে কিমান যে চেষ্টা কৰি আছে আৰু নিজৰ জীৱন বলিদান দিব লগা হৈছে, এইবোৰ কথা ভাবিলে মনত বহুত দুখ আহি যায়। পৃথিৱীৰ লক্ষ লক্ষ মানুহ নিজৰ আপোনাক হেৰাব লগা হৈছে। ময়ো ভাবোঁ মোৰ জীৱনতো তেনেকুৱা, মোৰ নিজৰ আপোনাক হেৰাব লগা হ'ব পাৰি নাকি। এইবোৰ পৰিৱেশ মানুহে সৃষ্টি কৰা পৰিৱেশ না নেচাৰৰ এটা নিজে সৃষ্টি কৰা পৰিৱেশ, এইটো মই ক'বলৈ নাযাওঁ। আফটাৰ অল দিছ ইজ আনফৰ্চুনেট, এই পৰিৱেশটো মানৱ জীৱনৰ আহিব নালাগিছিল। যিটো ফাৰ্ষ্ট লকডাউন আৰু ছেকেণ্ড লকডাউনৰ সময়ত মই ঘৰতে আছিলোঁ, তাতে কিছু কিতাপ পঢ়িলোঁ, তথাপিও মন কিন্তু শান্তি নাপালোঁ, সদায় অশান্তি ভুগিছোঁ মই। সদায় পৃথিৱীৰ চিভিলাইজেশ্যনৰ কথা যে ধ্বংস হ'বলৈ গৈ আছে, মানৱ জীৱন ধ্বংস হ'বলৈ গৈ আছে, এই কথাটো লৈ পেলাই মোৰ মনটো অস্থিৰ হৈ গৈছিল। তাৰপিছত ভাৰত আৰু চাইনাৰ লগত যিটো সংঘাত আহিছে, এই সংঘাত ধ্বংস আনিব, লক্ষ লক্ষ মানুহৰ জীৱন ধ্বংস হ'ব, চিভিলাইজেশ্যন ধ্বংস হ'ব, আমাৰ নিজৰ ভাই বোন যিবিলাক চলজাৰ্ছ হিচাপে কাম কৰি আছে, কিমান যে চলজাৰ্ছ
জীবন গুছি যাব, এইবিলাক ভাবিলে মনত শান্তি থাকিব নোৱাৰা হৈ গৈছিল। মই সদায় শান্তি বিচাৰোঁ, পৃথিৱীত মিলি জুলি থাকি শান্তি নেচাৰেল লগত জীয়াই থাকিব বিচাৰোঁ। আজি যিখিনি পৰিৱেশ, এই পৰিৱেশটো হয়তো মানুহে কৰা পৰিৱেশ হ'ব পাৰে, আমি নিজকে এইটো পৃথিৱীত কেনেকৈ সুন্দৰ কৰিব পাৰোঁ সবৰে সেইটো সদায় চিন্তা কৰাটো প্ৰয়োজন। আমাক নালাগে নিজৰ মাজত জাতীয় চেতনা আৰু স্ব-অভিজ্ঞতাৰে সৃষ্টি কৰা মনেশ্বৰ ব্ৰহ্মৰ শিল্পকৰ্মই পৃথিৱী জয় কৰক তাৰেই কামনা কৰিলোঁ।